নমস্কাৰ। ডিডি অসমৰ এই বিশেষ অনুষ্ঠান অৰ্ধ আকাশৰ আন এটি নতুন খণ্ডলৈ সকলোকে স্বাগতম জনাইছো। মই অবিস্মিতাই। বৰ্তমান সময়ত গোটেই পৃথিৱীখন আমাৰ হাতৰ মুঠিত আছে বুলি ক'লেও নিশ্চয় ভুল কৰা নহ'ব। আমাৰ হাতত থকা মোবাইল ফোনটোৰ ভিতৰত বিভিন্ন গণমাধ্যমৰ জৰিয়তে আমি চকুৰ পলকতে অতি সহজতে গোটেই পৃথিৱীখন দেখা পাওঁ। তাৰ ভিতৰত এটা জনপ্ৰিয় গণমাধ্যম হৈছে ইউটিউব। এই ইউটিউবৰ জৰিয়তে বিভিন্ন সময়ত বিভিন্নজনে বিভিন্ন ধৰণেৰে আমাক আপ্লুত কৰি আহিছে, আমাক মনোৰঞ্জন দি আহিছে, লগতে ন ন তথ্যৰে আমাৰ জ্ঞানৰ ভঁৰাল চহকী কৰি আহিছে। প্ৰিয় দৰ্শক, আজি মোৰ সৈতে উপস্থিত আছে অসমৰ এগৰাকী সফল ইউটিউবাৰ। তেওঁ ন ন তথ্যৰে প্ৰতিদিনে আমাক আমোদ দি আহিছে, আমাৰ জ্ঞানৰ ভঁৰাল চহকী কৰি আহিছে। অৱশ্যে তেওঁ এগৰাকী ইউটিউবাৰে নহয়, তেওঁ এগৰাকী সফল ব্যৱসায়ীও, লগতে অসমৰ কেইবাখনো আগশাৰীৰ আলোচনীৰ সহকাৰী সম্পাদিকাৰ আসনো তেওঁ শুৱনি কৰি আহিছে। আহকচোন পলম নকৰি তেনেহলে তেখেতৰ সৈতে কিছু কথা পাতো। আৰু এয়া আমাৰ মাজত লীলা দেৱী বাইদেউ। নমস্কাৰ বাইদেউ, ধন্যবাদ, স্বাগতম জনাইছো আমাৰ অনুষ্ঠানলৈ। মই অনুষ্ঠানৰ আৰম্ভণি আচলতে কৰি দিলো, কিন্তু আমাৰ কথোপকথনৰ আৰম্ভণি মই বিচাৰিছো আজি আপুনি কৰক আপোনাৰ ষ্টাইলেৰে। নমস্কাৰ, মই লীলা দেৱী, অন্য এটা ভিডিঅ'লৈ আহিছো। আজি অৱশ্যে মোৰ ব্যক্তিগত চেনেলৰ নহয়, আজি মই আছো ডিডি অসমৰ ষ্টুডিঅ'ত, গতিকে ডিডি অসমৰ অৰ্ধ আকাশৰ অন্য এটা ভিডিঅ'লৈ আহিছো আজি। সঁচাকৈ খুব সুন্দৰ বাইদেউ। বাইদেউ, আপোনাৰ লগত আমি যি কথোপকথন আচলতে কেনেকে ইউটিউব ষ্টাৰ্ট কৰিলে, নিশ্চয় আমাৰ দৰ্শকসকলেও চাইছে আপোনাৰ ইউটিউব চেনেল, আপোনাক দেখিছে, সেই বিষয়ে পাতিম। কিন্তু প্ৰথমে মোৰ সুধিবলৈ মন গৈছে, আপুনি কেনেকে ইমান পজিটিভ হৈ থাকে? আপোনাৰ মুখত ইমান সুন্দৰ হাঁহিটো অনবৰতে কেনেকেনো আপুনি ধৰি ৰাখে হাঁহিটো? আচলতে এই পজিটিভৰ মূলতে পজিটিভিটি যিটো কয়, মানে আপোনাৰ মনত এটা যিটো প্ৰেৰণা, সেইটো হ'ল আপোনালোক মানুহ। মানুহৰ মৰম আৰু আদৰ যদি আপোনাৰ লগত থাকে, মানুহৰ সহযোগিতা যদি আপোনাৰ লগত থাকে, ডেফিনেটলি আপুনি পজিটিভ হৈ থাকিব পাৰে। আপোনাক মই যেতিয়াই চাওঁ ইউটিউবত আচলতে, তেতিয়া এই সুন্দৰ হাঁহিটো লৈ সদায় আৰম্ভণি কৰে আৰু অনুষ্ঠানৰ শেষলৈকে, আচলতে ব্লগটোৰ শেষলৈকে এই হাঁহিটো কিন্তু কণ্টিনিউ হৈ থাকে, নহয়নে? বাৰু বাইদেউ, আমি আপোনাৰ আচলতে শৈশৱ, আপোনাৰ পঢ়া শুনা, সেই বিষয়ে কথা জানিবলৈ মন গৈছে, নিশ্চয় পাতিম। কিন্তু যিহেতু এগৰাকী সফল ইউটিউবাৰ, আমি দৰ্শকসকলক জনালোৱে এই ইউটিউবৰ বিষয়ে প্ৰথমতে জনাওক যে আপুনিও সেইদিনাখন আচলতে কথাত মাজত আমি পাতিছিলো, বহুদিনলৈকে আপুনি ইউটিউবৰ বিষয়ে নাজানিছিলে, 50 বছৰলৈ মই ইউটিউবৰ বিষয়ে নাজানিছিলে, গতিকে নজনা মানুহগৰাকীয়ে হঠাৎ কেনেকে ইউটিউবলৈ আহিলে আৰু এই গোটেই আপোনাৰ এইটো যিটো জাৰ্ণি, এয়া বিষয়ে আপুনি অকণমান জানে। লকডাউনৰ সময়ত মইতো কৈছোৱে, মই এতিয়া ব্যৱসায় কৰো, আগতে মই সংবাদ জগতখনৰ লগত আছিলো, আৰু তাৰপিছত মই ব্যৱসায় আৰম্ভ কৰিলো। যেতিয়া মই সংবাদ জগত বাদ দিলো, বাদ দিয়াৰ পিছত মই ব্যৱসায় আৰম্ভ কৰিলো। আচলতে কোনেও এনে থাকিব নালাগে, মই সেইটো কাৰণে ব্যৱসায়টো কৰিছো। আৰু ব্যৱসায়ৰ সময়তে লকডাউন আহি গল, মানে ভয় লগা কথা এটা, মানুহ ঘৰৰ পৰা ওলাব নোৱাৰা, তেতিয়া ব্যৱসায়ৰ যিখিনি মোৰ বস্তু থাকি গ'ল, সেইখিনি মই কেনেকে আগবঢ়াম, বা এই ইউটিউব বা ফেচবুক, এই বিষয়টোত ফেচবুকত মই অকণমান আছিলো, কিন্তু ইউটিউবৰ বিষয়ে মোৰ কোনো নলেজে নাছিল। কিন্তু যেতিয়া লকডাউন হ'ল, তেতিয়া মই মোৰ ল'ৰাটোৱে এদিন মোক ক'লে যে মা চোৱাচোন এইবিলাক, মই চালো, আৰে এইবিলাকতো ময়ো কৰিব পাৰো। যিগৰাকী মানে ইউটিউব জনাই নাছিলে, দেখি আপুনি ভাবিলে যে ময়ো কৰিব পাৰো, সাংঘাতিক উদ্যম। তাৰপিছত মই প্ৰথম এদিন মানে কাপোৰৰ ভিডিঅ' এটা কৰিলো দেই, আৰু প্ৰথম দিনাই মোৰ, এইটো 2020 চনৰ কথা চাগে, 21 চনৰ কথা, হয় 2021ৰ মানে প্ৰথম কাপোৰৰ ভিডিঅ' দিলো। সেইদিনাইতো চেল হ'ল, অনলাইন বুকিং হ'ল, মই ভাবিলো হাৰে এইটো দেখোন বহুত ধুনীয়া কাৰবাৰ এটা, ঘৰৰ ভিতৰত থাকিয়ে কামটো কৰিব পাৰি। আৰু তাত এটা মই দেখিলো, আপোনাৰ যদি অনেষ্টিটি থাকে, সাধুতা থাকে, তেতিয়াহ'লে আপুনি চব কাম কৰিব পাৰে। মই আপুনি নিজৰ যিটো মোবাইল ফোন, হয় সেই তাতে আপুনি আৰম্ভ কৰিলে? আৰম্ভ কৰিলো, একদম সততাৰে কৰিছো, কোনো গ্ৰাহকক মই কেতিয়াও নঠগো, গতিকে মোৰ ধুনীয়াকে চলি গ'ল। তাৰপিছত আকৌ মই ভাবিলো যে
কিছুমান ইউটিউব মই চোৱা হলো, টাইমটো অপর্যাপ্ত তেতিয়া না, ঘৰুৱা কামখিনিৰ বাহিৰে ওলাই যাবলগীয়া কাম যিহেতু নাই, আমাৰ প্ৰত্যেকৰে বহুত টাইম ৰৈ গৈছে। তেতিয়া মই ইউটিউব চাই চাই ভাবিলো এইবিলাকতো মই পাৰোৱে। সেই সময়তে মোৰ লগৰ কেইজনী মানে আকৌ বিয়া, তেতিয়াতো মানুহ মানে বয়সস্থ মানুহকতো ঘৰৰ পৰা ওলোৱাই নিহে নহয় জানো। আপোনাৰ সেই বিষয়ে আচলতে পাতিম, তাৰ মাজত মোৰ দুটামান প্ৰশ্ন থাকি গৈছে। এই যে ব্লগটো বনালে বা আমি যেনেকে শ্বুটিং কৰো তেতিয়া নিশ্চয় এডিট কৰিব লগা হয়, বা ব্লগ এটা যেতিয়া আমি কাটি কুটি জইন কৰিব লগা হয়, যদি মই সহজ ভাষাত কবলৈ যাওঁ, সেইটো আপোনাক কোনে শিকালে? সেইটো কিন্তু কঠিন কাম। এটা কথা কওঁ, মই এটা আচলতে মোৰ এটা পজিটিভ পইণ্ট এটা কি আছে, মই সংবাদ জগতৰ লগত জড়িত আছিলো, লিখা মেলাৰ লগত জড়িত আছিলো, গতিকে মই আৰু মই তৰ্ক প্ৰতিযোগিতা আকস্মিক এইবিলাকত মই এডিটিং নাই, তাত একো নাই। অৱশ্যে এতিয়া কিছু এডিটিং লাগে, কিয় এতিয়া ধৰক ক'ৰবাত ওলাই গলো, দুই তিনিটা ভিডিঅ' কৰিলো, জইন কৰিব লাগে, আৰু সেইখিনি মোৰ ল'ৰাটোৱে কৰি দিয়ে। সৰু ল'ৰাটো মোৰ কম্পিউটাৰ ইঞ্জিনিয়াৰিং পঢ়ি আছে, গতিকে সেইখিনি সি মোক কৰি দিয়ে, তেওঁ সহায় কৰি দিয়ে। ঠিক আছে, আপুনি ইউটিউবৰ প্ৰথম পৰ্যায়ত আপোনাৰ যি ব্যৱসায়িক কিছু অসুবিধা হোৱাৰ বাবে আপুনি অনলাইন আৰম্ভ কৰিছিল, ব্যৱসায় আৰম্ভ কৰিলে ইউটিউবৰ জৰিয়তে। তাৰ পাছত আপুনি কেনেধৰণৰ ভিডিঅ' আপলোড কৰিলে? তাৰ পিছত মই আধ্যাত্মিক ভিডিঅ'বিলাক, ধৰ্মীয় ৰীতি নীতি, আমাৰ যিটো সাংস্কৃতিক মানে আমাৰ যিটো কালচাৰ, আমাৰ কৃষ্টি সংস্কৃতিৰ ওপৰত, তাৰমানে লকডাউনৰ ভিতৰত যিবিলাক বিয়া হল তাত বয়সস্থ মানুহ অহাটো নিষেধ, কেইজনমান মানুহক লৈ বিয়া এখন পাতিবই লাগিব, কিছুমান বিয়া ধৰক হৈ আছে, নহলে নহয় এনেকুৱা মানে চিটুৱেশ্যন, সেই চিটুৱেশ্যনটো যিয়ে পাৰ কৰিছে তেওঁলোকে জানে আৰু, কেইগৰাকীমান মানুহ মাতি অন্তত ঘৰৰ ভিতৰতে বিয়াখন পাতিছে, কিন্তু বিয়াখন পাতিলে তাৰ নিয়মখিনিতো লাগিবই নহয় জানো। গতিকে মোৰ লগৰ দুজনীৰ বান্ধৱী, দুইজনীয়ে নীলিমা আৰু দুইজনী, এজনী ল'ৰাৰ এজনী ছোৱালীৰ বিয়া, তাহাঁতে মোক ফোন কৰি ক'লে যে লীলা কি কৰা যায় এতিয়া, তেতিয়া ইয়াততো আৰু আগতে আমাৰ কি বিয়া বাৰুবিলাকত বয়সস্থ মানুহখিনিয়ে নিৰ্দেশ দি যায়, আমি পালন কৰি গুচি যাওঁ আৰু, কিন্তু এতিয়া কোনে দিব? তেতিয়া মই আইডিয়া কৰিলো যে এই নিয়মখিনিৰ কথা মই তেওঁলোকৰ পৰা লৈ আহি মই কৈ দিব পাৰো, কৈ দিলো, মানুহে ইমান তাৎক্ষণিকভাৱে গ্ৰহণ কৰিলে কি কম আৰু, মানে এইটো মন ভৰি গ'ল। ময়ো বহুত ভিডিঅ' চাইছো আপোনাৰ তেনেধৰণৰ, চ'ত মাহত কিয় বিয়া পাতিব নাপায়, জোৰোণত কিয় দৰা নাযায়, পীড়াখনৰ কি দৰকাৰ, ল'ৰা ছোৱালীখনৰ কি দৰকাৰ, ল'ৰা ছোৱালী জন্ম হলে কি কাৰণে জলাৱতা দিয়ে, নিমখ কিয় দিয়ে, আনা কটা কাপোৰখনৰ কিয় দৰকাৰ, সেই তাগিদাটোতে এই যে বিয়াত আমাৰ বয়সস্থ মানুহখিনি যে আহিব নোৱাৰিছিল, সেই তাগিদাটোতে আপুনি শিকি পেলালে? শিকি পেলালো, আৰু তাৰ পিছত মই যেতিয়া ভিডিঅ' আপলোড মানে প্ৰথম তিনি চাৰিটা ভিডিঅ' মই নিজৰ আইডিয়াত দিছো, কিন্তু তাৰ পিছত দৰ্শকে মোক কেনে ভিডিঅ' লাগিব তেওঁলোকে কৈছে যে বাইদেউ এইটোৰ ওপৰত কওক, বাইদেউ সেইটোৰ ওপৰত কওক, আৰু সেইটোৰ কাৰণে মই পঢ়িছো, মই নজনাখিনি জনাসকলৰ পৰা আয়ত্ত কৰি লৈছো। মই সেইটো সুধিব বিচাৰিছিলো, যিহেতু আমাৰ বিয়াৰ নিয়মখিনি আপুনি বহুত দেখুৱাই, বা এটা জেগাৰ বা এটা মন্দিৰৰ আপুনি ঐতিহাসিক কথাখিনি কয়, সেইখিনি হঠাৎ হাতে পোৱাতে ক'তো লিখা নাথাকে, নিশ্চয় আপুনি যথেষ্ট কষ্ট কৰিব, ইয়াৰ ওপৰত কষ্ট কৰিবলগীয়া হয়, তথ্য আনিবলগীয়া, আপুনি সেয়া তথ্য ক'ৰ পৰা গোটায়, কেনেকে গোটায়, বা নিশ্চয় সময়ৰ প্ৰয়োজন হয়। ধৰক এটা যাওক পঞ্চপাণ্ডৱৰ মন্দিৰলৈ গলো, মন্দিৰৰ ভিডিঅ' এটা কৰিম বুলি মই ভাবিছো, সেই মন্দিৰটোৰ লগত জড়িত থকা মানুহখিনি, তেওঁলোকক হয়তো ফোন নাম্বাৰে হওক কিবাকে হওক, মই তেওঁলোকৰ পৰা তথ্যখিনি লগ কৰো, তথ্যখিনি মই প্ৰথম যুগুতাই লওঁ, যুগুতাই লৈ তাৰ পিছত মই নিজৰ ষ্টাইলত কৈ যাওঁ। আচলতে এটা কথা কি জানে, কথা এটা আপুনি কেনেকে ক'ব, আপুনি মানুহৰ অন্তৰখন কেনেকে চুব, সেইটো কিন্তু বেছি গুৰুত্ব দিবলগীয়া কথা। ভিডিঅ' এটা কৰাৰ লগে লগে আপুনি এনে এটা ভিডিঅ' কৰি গ'ল, আৰু তাৰ উপৰিও মানুহে সদায় ভাবিব লাগে মই কিটো ভাল পাওঁ, মানে প্ৰত্যেকে যদি নিজৰ ৰুচিটো গুৰুত্ব দিয়ে
তেতিয়া হলে কিন্তু বেছি লাভবান হয় নেকি মই তেনেকে ভাবো মই কানে মোৰ মানে সৰুৰ পৰা মোৰ আধ্যাত্মিক পৰিবেশ এটা ডাঙৰ হৈছো ধৰক গতিকে সেই বস্তুটোৰ প্ৰতি মোৰ বেছি আকৰ্ষণ এটা আছে হয় হেতুৱে মই খুদিব বিচাৰিছিলোঁ আপুনি প্ৰথমতে কাপোৰৰ অনলাইন যেটো ভিডিওস হম হেয়া আপলোড করিলে যথেষ্ট সহায় পাইছে বলি আপনি কলে তারপর আপনি আধ্যাত্মিক যে সমূহ ভিডিও সেই সমূহ আপলোড করিলে নহয় আর বর্তমান আপনার ধারাটো কেনে ধরনের মানে কেনে ধরনের আপনি ভিডিও সমূহ বর্তমান দি আছে বহুত এতিয়া মই পৌরাণিক পুরাণ বেদ রামায়ণ মহাভারত এইবিলাকৰ কথাবিলাক কৈ আছে এতিয়া মানে মানুহে কাহিনীবিলাক জানিব বিচাৰিছে এতিয়া মোক লাষ্ট কোনোবা কেইজনমানে মেছেজ দিছে যে বাইদেউ নল দময়ন্তীৰ কথা কওক সেই কাহিনী পঢ়িছো তাৰপিছত কিছুমানে কৈছে ধ্ৰুৱৰ এখনটো কওক স্কন্দ পুৰাণত আছে ধ্ৰুৱৰ এখন গতিকে মই স্কন্দ পুৰাণ কিনি আনিছো ধ্ৰুৱৰ এখন মই পঢ়ি আছো মই নেক্সট কবৰ কাৰণে কিন্তু মানে সময় লাগে এটা মই ডেইলি মানে ডেইলি দিব নোৱাৰো কিন্তু ফেচবুকে মোক সদায় এটা মেছেজ দিয়ে ডেইলি দিয়ক ডেইলি দিয়ক কিন্তু ডেইলি দিয়াটো নহয় কিয় পঢ়িব লাগে বহুতখিনি আৰু এটা ভিডিঅ' পঢ়িব লাগিব পঢ়ি মনত ৰাখি শুদ্ধভাৱে তাক শুদ্ধভাৱে ক'ব লাগিব কিবা এটা ভুল হ'লেতো আপোনাক লগে লগে প্ৰশ্ন কৰিব মানুহে তাৰ মাজত মোৰ আৰু এটা প্ৰশ্ন এইখিনিতে মনলৈ আহিছে আপোনাৰ উত্তৰৰ পৰা আপুনি ক'লে 50 বছৰ বয়সত আপুনি ইউটিউব আৰম্ভ কৰিছে মানে টেকনিক্যাল যেগুলা কথা আসলে আমার বড় সহজ নহয় ভিডিও আপলোড করে ভিডিওর সম্মুখত কথা কই এডিটিং করে মানুষের মাজত পাবলিশ করা আর মানুষ গ্রহণ করা লগতে আপনি বহু পড়াশোনাও করে এই বিষয়ে মই জানিব বিচাৰিছো আমাৰ মহিলাসকলৰ কথা যিহেতু আমাৰ অনুষ্ঠানটো মহিলা কেন্দ্ৰিক আপুনি এগৰাকী মহিলা আপোনাৰ দুটা সন্তান সুযোগ্য সন্তান আচলতে উপযুক্ত কৰি আপুনি ডাঙৰ দীঘল কৰিছে এতিয়া ক'ব পৰা হোৱা নাই পঢ়ি আছে আমি জানো আপুনি নিশ্চয় বহু কষ্ট কৰি ডাঙৰ দীঘল কৰিছে কিন্তু আমাৰ মহিলাসকলৰ মাজত কেইটামান সমস্যা প্ৰায়ে দেখা যায় ঘৰৰ পৰা ওলাব নোৱাৰে অৰ্থাৎ পাকঘৰটোৰ পৰা বহু মহিলা ওলাবই নোৱাৰে বা সন্তানৰ দায়িত্ব অৰ্থাৎ নিজৰ জীৱিকাও কেতিয়াবা এৰি দিয়া দেখা যায় বহু মহিলাই সেইখিনি মহিলাৰ বাবে আপুনি কি ক'ব বা ধৰক 40 হোৱাৰ লগে লগে হয়তো বহু মহিলাই এই যে কয় ইংলিছত গিভ আপ কৰি দিয়ে আৰু মোক একো নালাগে হৈ গ'ল আৰু মই নকৰোঁ কিন্তু আপুনি কিন্তু নিদৰ্শন বুলি ক'লে ভুল নহয় যে আপুনি 50 বছৰ বয়সত আৰম্ভ কৰিছে আৰু সফল হৈছে সেইসকল মহিলাৰ বাবে আপুনি কি ক'ব মই ক'ম এইটো মানে পৰিয়ালৰ কাৰণে কেতিয়াবা কিবা টেক কৰিব লগা হয় ধৰক মই চাকৰি কৰিছিলো মই মোৰ হাজবেণ্ডৰ টুৰিং জব তেওঁ ঘৰৰ পৰা বাহিৰতে থাকিব লগা হয় গতিকে ময়ো যদি বাহিৰত থাকোঁ দিনটো প্ৰাইভেট চাকৰিৰ হ'ল ৰাতিপুৱা 8 to 10 মানে ৰাতি 7 বাজিব পাৰে 8 বাজিব পাৰে যেতিয়ালৈ কামটো শেষ নহয় মানে ডিউটিৰ লিমিট নাথাকে একচুৱেলি গতিকে এই মানে ল'ৰা ছোৱালীৰ পিক আপ টাইমটোত যদি মাক দেউতা দুয়ো আঁতৰি থাকে ল'ৰা ছোৱালীৰ অলপ কিন্তু অলপ সেইটো আৰু চবৰে সেইটো বেলেগ বেলেগ হ'ব পাৰে কিছুমানৰ নপৰেও কিন্তু মই দেখিছিলো মোৰ ল'ৰাটোৰ ক্ষেত্ৰত অলপ প্ৰভাৱ এটা পৰিছিল গতিকে মই চাকৰিটো বাদ দিলো মোৰ হাজবেণ্ডে চাকৰি কৰে গতিকে মই চাকৰিটো বাদ দি ল'ৰা দুটাৰ লগত লাগিলো কিন্তু তাৰ অৰ্থ এইটো নহয় যে মই চব বাদ দিলো মানুহৰ মানে প্ৰত্যেকে অকল মহিলা বুলি নহয় পুৰুষেও এনেকুৱা হ'ব নালাগে যে মই এইটো লাইফ বাদ এইটো কাম বাদ দিলো মানে মোৰ চব শেষ তাত এটা নতুনৰ আৰম্ভণি আৰু প্ৰত্যেকে প্ৰত্যেক বিষয়তে নিজক মানে ব্যস্ত ৰখাৰ উপৰিও নিজক সুযোগ্য কৰি ৰাখিব লাগে যে মোৰ এইটো কাম নাই মই সাংবাদিকতা নাই মই ব্যৱসায় কৰিছো আজি যদি মোৰ কাপোৰৰ ব্যৱসায় নাথাকে মই আচাৰ বনাম পিঠা বনাম মুঠতে কিবা এটা কৰিম মুঠতে কিবা এটা কৰাৰ তাগিদাটো থাকিব লাগে নিশ্চয় আমাৰ মহিলাসকলে নিশ্চয় আপুনি এইটোৱে ক'ব বিচাৰিছে যে কিবা নহয় কিবা এটা কৰক কৰি থাকক বাইদেউ ইউটিউবৰ যিহেতু আপুনি এগৰাকী সফল ইউটিউবাৰ গতিকে ইউটিউব নিশ্চয় আমি সকলোৱে ভাল পাওঁ আপোনাৰ ইউটিউব চেনেল চাই ইউটিউবৰ জৰিয়তে ধৰি লৈছো এগৰাকী মহিলা আৰ্থিকভাৱে কিছু অনগ্ৰসৰ আৰ্থিকভাৱে কিছু কষ্ট সেই মহিলাগৰাকী খুব ধুনীয়াকৈ আচাৰ বনাব জানে তেওঁ কেনেকে আৰম্ভণি কৰিব বা পিঠা বনাই খুব সুন্দৰকৈ বা চিলাই কৰে তেওঁ ঘৰতে থাকি বা ঘৰৰ পৰা ওলাই যাবলৈ কিছু কঠিন তেওঁ ঘৰতে থাকি কেনেধৰণে আৰম্ভ কৰিব পাৰে আমাৰ মহিলাসকলক তেওঁ মানে মই এইটোৱে সদায় মানে সকলোকে কৰিছো কৈ আছো যে আপুনি ঘৰত থাকি ইউটিউবৰ পৰাও ইনকাম কৰিব পাৰে কাষ্টমাৰৰ পৰাও ইনকাম কৰিব পাৰে আপুনি আচাৰ বনাব জানে সৰু উদাহৰণ এটা দিছো আপুনি আচাৰ বনাব জানে আপুনি ইউটিউবত কেনেকে আচাৰ বনাই দেখুৱাই দিলে
সেইটো আপোনাৰ ইউটিউবৰ পৰা আৰ্নিং হল, সেইটোৰ কাৰণেতো ইউটিউবে আপোনাক কিবা এটা দিব নহয় জানো। আৰু আচাৰ বনাই আপুনি কৈ দিয়ক যে মই আচাৰ বিক্ৰী কৰিম পাৰ পিচ এনেকুৱা, 100 গ্ৰামত এনেকুৱা, 200 গ্ৰামত এনেকুৱা, 250 গ্ৰামত এনেকুৱা, আপোনাৰ ঘৰৰ পৰা লৈ যাবতো, যাব নালাগে। আৰু আপুনি এনেকুৱা কৰক, ক'ৰ পৰা আপুনি ধৰক আপুনি আমৰ আচাৰ কৰিব, আম ক'ৰ পৰা আনিলে, আপুনি বজাৰত গৈছে, বজাৰত গৈ আমক কিনি আনিলে, সেইটো এটা ভিডিঅ' কৰক, তাৰপিছত কাটিলে সেইটো এটা ভিডিঅ' কৰক, কেনেকে ধুলে, কেনেকে কাটিলে, কেনেকে আচাৰ বনালে, ইমান সুযোগ আজি আপোনাৰ গোটেই সুযোগ হাতৰ মুঠিত আছে, আপুনি সেইখিনিৰ সদ ব্যৱহাৰ কৰক। নিশ্চয় বাইদেউ, আপুনি কথাৰ মাজত কলে যে আৰ্নিং উপাৰ্জন হয়, মানে আমাৰ মহিলাসকলৰ বাবে আপুনি কৈ দিয়ক যে কেনেধৰণে আপুনি উপাৰ্জনটো কেনেকে মনিটাইজ, যিটো আপোনাৰ চেনেলৰ কথা কৈছিলে যে মনিটাইজ হৈ গৈছে 6 মাহৰ ভিতৰত, অৰ্থাৎ আমি যদি সহজ ভাষাত কবলৈ যাওঁ, ইউটিউবৰ কৰি আমি টকা উপাৰ্জন কৰিব পাৰোঁ। কিন্তু এনেকুৱা হ'ব, চিষ্টেমটো এনেকুৱা হ'ব নালাগে যে মই অকল ইউটিউব কৰিছো, ইউটিউবত ভিডিঅ' আপলোড কৰিছো আৰু মই আৰ্নিং কৰিম, অপশ্যন অকল সেইটো হ'ব নালাগে। অপশ্যন কিন্তু ছেকেণ্ড থাকিব লাগে, সদায় এটা ছেকেণ্ড অপশ্যন সদায় থাকিব লাগে যে মই ইউটিউব কৰিয়ে যে ইউটিউবৰ পৰাই যে মই আৰ্নিং কৰিম সেইটো কিন্তু নহয়, কাৰণ ইউটিউবৰ আৰ্নিংটো আপোনাৰ ভিউজৰ ওপৰত হ'ব সদায় আপোনাৰ। অৰ্থাৎ সহজ ভাষাত যদি আমি ক'বলৈ যাওঁ, কিমান মানুহে আমাক বা আপোনাৰ চেনেল চাইছে আৰু কিমানখিনি সময় চাইছে, কিমান মানুহে চাইছে তাতকৈ দৰকাৰ কিমানখিনি সময় চাইছে। আৰু বহুতৰ হয়তো সময় নহ'বও পাৰে, কিন্তু তেওঁৰ আচাৰটো আপোনাৰ ভাল পাব পাৰে। যদি তেওঁ এবাৰ আচাৰটো ক্ৰয় কৰিছে, ভাল পাইছে, তেতিয়াহ'লে নিশ্চয় তেওঁৰ বিয়াৰ কাৰণে কিনিব, তেওঁৰ বংশগোষ্ঠীকো তেওঁ ক'ব যে অমুকৰ আচাৰটো আনিবিচোন, বহুত ভাল, সেইটো এটা প্ৰচাৰ হৈ যায়। সেইকাৰণে যিটো কাম কৰিব সততা নিষ্ঠাৰে কৰিব, আপুনি সফল হ'ব। অৰ্থাৎ ঘৰত বহি আমাৰ মহিলাসকলে খুব কম খৰচতে তেওঁলোকে অৰ্থৰ উপাৰ্জন কৰিব পাৰে, খৰচ কম কষ্ট, কম কষ্টৰে নিশ্চয় ঘৰতে থাকি পৰিয়ালক সময় দিব, পৰিয়ালক সময় দিব পাৰিলে আৰু কথাখিনি এনজয় কৰিব পাৰিব লাগে, আনন্দ ল'ব পাৰিব লাগে, যিটো আপুনি সদায় কৰে আমি দেখি আহিছো। লগতে বাইদেউ, আপুনি ইউটিউবত জানো আমি যথেষ্ট সময় দিছে, আপুনি দিয়ে সময় বা পঢ়া শুনা যথেষ্ট ব্যস্ত, লগতে কিন্তু আপুনি লেখা মেলাও কৰে, আপুনি খুব সুন্দৰকৈ, আৰু লগতে ক'ব লাগিব আপুনি শ্বৰ্টছো বনায় ধুনীয়াকৈ, লগতে আপুনি আচাৰো বনায়, আৰু ব্যৱসায়ী কথাটো আমি আচলতে পৰৱৰ্তী সময়ত পাতিম বাৰু, সেই বিষয়ে আপুনি কওকচোন যে আপুনি আচাৰ বনাই মনৰ তাগিদে নমই দেখোন কৈছে মনৰ তাগিদে মই লাৰু এটা বন খাব মন গ'ল হা, মই খুব এনজয় কৰো কথাটো, আৰু মই পৰিয়ালৰ গোটেইকেইটা বস্তুটোত ইনভল্ভ হোৱাটো বিচাৰো। নাৰিকল কাটিছো, এক মাটি আনিলে নাৰিকলটো কাটাচোন, কাটা ফূৰ্তি এটা তেওঁ পায়, নাৰিকল ৰুকিব দিছো, এই আচোন নাৰিকল ৰুকিছো আৰু তহঁতেও লাগি দে, তাহাঁতে আহিলে অলপমান নাৰিকল খালে, তাতে মই অকণ গালিও পাৰিলো, সেইটো এটা ফূৰ্তি। গোটেইকেইটাকে মই নাৰিকলখিনি কেৰাহীত বহাই দি চিঞৰিলো, এই মোৰ এটা কাম আছে, তই নাৰিকলখিনি লৰাই দেচোন, তাহাঁতে এটা শিকিলেও আৰু তাহাঁতে জানিলেও যে মায়ে কাম কৰিলে হেল্প কৰিব লাগে। আমি কি হয় মানে ল'ৰা ছোৱালী ৰুমে ৰুমে আছে, আমি নামাতোৱে কিবা এটা কাম কৰিলে, গতিকে তাহাঁতে তাৰ পৰা আহিব নাজানে। আজিকালি বহুত পৰিয়ালত কি হৈছে, মোবাইলটো কিন্তু বৰ ডেঞ্জাৰ বস্তু হৈ গৈছে, ভালো মানে ডেঞ্জাৰো, তাৰমানে কি হৈছে, মোবাইলটো লৈ ল'ৰা ছোৱালী ৰুমে ৰুমে সোমাই থাকে, মাকগৰাকী অকলশৰীয়া হৈ থাকে, সেইকাৰণে বহুত মাকে মানে অশান্তিত ভোগে যে মোৰ কথা ক'বলৈ মানুহ এটা নাই, কি কৰি থাকো ঘৰটোৰ ভিতৰত, মোৰ হাজবেণ্ডে দিনটো ওলাই যায়, গধূলি আহিও তেওঁ মোবাইলটো লৈ ব্যস্ত হয়, মোৰ ল'ৰাটোৱে ৰাতিপুৱা চাকৰিত ওলাই যায় বা স্কুল কলেজত গৈ গধূলি আকৌ সি মোবাইলটোৱে লৈ ব্যস্ত হয় বা লেপটপটোতে ব্যস্ত হয়, কিন্তু আপোনাৰ বুদ্ধিমত্তাৰে আপুনি তাহাঁতক সেই ব্যস্তনীৰ পৰা মাজে মাজে উলিয়াই আনিব শিকিব লাগিব। আপুনি ধৰক কিবা এটা কাম কৰি আছে, ল'ৰাটোক ল'ৰা ছোৱালী বুলি কোনো কথা নাই দেই, যে আপোনাৰ ছোৱালীজনীয়ে কাম কৰিব লাগিব, ল'ৰাজনে কাম কৰিব নালাগিব সেইটো নহয়। ল'ৰাটো কয় বাবা যাচোন চাহ একাপ বনা, আজি একেলগে চাহ, তোৰ হাতৰ চাহকাপ কেনে লাগে চাওঁ, তোৰ হাতত যাদু আছে কিন্তু দেই, বৰ ধুনীয়া লাগে, আপুনি অলপ মৰম কৰি কওকচোন, অলপ ধেমালি কৰি কওক, কিয় নকৰিব ল'ৰা ছোৱালী। নিশ্চয় খুব পজিটিভ বাইদেউ, আপুনি শ্বৰ্টছৰ কথা কৈছিলো, আপুনি শ্বৰ্টছ বনায় মোবাইলত, আপোনাৰ ফলোৱাৰ্ছ কিমান? শ্বৰ্টছ মোৰ মাত্ৰ আজি 3 মাহমান হল, 14,000, মাই গড, খুব কম দিনত আপোনাৰ কিন্তু চেনেলটো খুব কম দিনত মনিটাইজ হৈছে, সহজ ভাষাত ক'ব গ'লে আপুনি ইউটিউবৰ পৰা অৰ্থৰ উপাৰ্জন হয়।
আৰু শর্টস 14000 14000 ফলোৱাৰ 14000 অতিক্ৰম কৰিলে আপুনি সদায় দিয়ে সদায় দিয়ে শর্টস কিন্তু মই যেতিয়াই জতে যাও এনি আজি এতিয়া আহিম ইয়ালে আহিছো তেতিয়াও দি দিছো শর্টস বনাই আহিছো মই হেই ভিডিওটো মাত্র 20 মিনিটত 5000 মানুহে চাইছে আৰু লগে লগে মোৰ কাৰণে ৰেকৰ্ডৰ এটা আহি গৈছে যে এটা নতুন ৰেকৰ্ড হল আপোনাৰ এই শর্টস নিচে আৰু শর্টস বনায়ো যে অর্থৰ উপার্জন কৰিব পাৰি নহয় মানে আপোনাৰ আজি গালি সং ইউটিউবত ভিডিও দিয়ক আপুনি আৰ্ণ কৰিব পাৰে আপুনি ফেসবুকত ভিডিও দিয়ক আপুনি ৰীল বনাওক সবতে আৰ্ণ কৰিব পাৰে কিন্তু সবতে পজিটিভিটিটো থাকিব লাগে নিশ্চয় হেইটো বাইদেউ এতিয়ালৈকে ইউটিউব আৰম্ভ কৰাৰ পৰা বৰ্তমানলৈ কিমানমান ভিডিও আপলোড কৰিছে সেইটোতো নাজানিম কৰিছো কিন্তু কেতিয়াবা গোটেই সপ্তাহটোতো দিওঁ এনেকুৱা নহয় আৰু কোনটো ভিডিঅ' আপোনাৰ ইউটিউবৰ জাৰ্ণিত টাৰ্ণিং পইণ্ট বুলি ক'ব লাগিব জোৰণৰ মানে আপোনাৰ কিমানখিনি ছাবস্ক্রাইবাৰ লাগে কিমানখিনি ভিউজ মানে লাগে আপোনাৰ গোটেইবিলাক সেই এটা ভিডিঅতে হৈ গৈছে নিশ্চয় বাইদেউ এতিয়া অন্য এটা প্ৰসংগলৈ আহিছো আপুনি আজৰি সময়ত ইউটিউব কৰে হয় আপুনি শ্বৰ্টচ বনায় ৰিলচ বনায় আপুনি আচাৰ বনায় পিঠা বনায় লাড়ু বনায় আপুনি যথেষ্ট এক্টিভ এগৰাকী মহিলা আচলতে আমাৰ মহিলাসকলৰ বাবে অনুপ্ৰেৰণা আচলতে লগতে দেখিছো আপুনি লেখা মেলাও কৰে আৰু এটা কথা ফেচবুকৰ একাউণ্ট আছে মই এটা কথা তাৰ মাজতে কওঁ মই যে অকল ধৰক মই কাপোৰৰ ব্যৱসায় কৰোঁ মোৰ দোকানত যদি কোনোবা ব্যৱসায়ী আহিছে আৰু মই যদি জানিছোঁ এওঁ কিবা এটা কাম কৰে তেওঁক মই উলিয়াই দিওঁ কিন্তু যে অমুকটো কৰে এনেকুৱা কৰে আপোনালোকে চাব পাৰে ল'ব আৰু যদি মোৰ দোকানৰ ওচৰত কোনোবা পিঠা চিঠা বনোৱা দেখিছোঁ তেওঁলোককতো মই কওঁ মোৰ দোকানৰ সন্মুখতে পিঠাৰ দোকানখন লেখা মেলা কৰাৰ কথা অকণমান কওক যিহেতু আমাৰ আচলতে সময় কম হয় লেখা মেলাটোতো মোৰ এটা নিচা এটা ধৰক ইমান আপোনাৰ ফেচবুক একাউণ্ট আছে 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 তাতে আপুনি লেখা মেলা কৰোঁ যিটো ধৰক জীৱনত যিটো ঘটিছে বা ঘটিব বা তেনেকুৱা ধৰণৰ যিবিলাক কথা থাকে বা মোৰ যিটোৱে মোৰ হাৰ্ট টাচ কৰিছে অন্তৰখন যিয়ে মোৰ স্পৰ্শ কৰিব পাৰিছে তেওঁৰ কথা মই লিখোৱে সেই ধৰণৰ ঘটনাটো মই পেজতে লিখি দিওঁ পেজত লিখা আৰু কিতাপ আকাৰত আপুনি কিতাপ এতিয়ালৈকে মই কৰা নাই গল্প এখন কৰিম বুলি ভাবি আছো আৰু চুটি গল্প জীৱনৰ বুলি সৰু সৰু কথাবিলাক জীৱনৰ এইখন ভাবি আছো কিন্তু মই এতিয়ালৈকে সাহস কৰা নাই এতিয়া বাইদেউ যদি আমি আপোনাক ফেচবুকত বিচাৰো বা আমাৰ দৰ্শকসকলে যদি আপোনাক ফেচবুকত বিচাৰে কি নামেৰে বিচাৰিব লীলা দেৱী ইউটিউব বিচাৰিলে ফেচবুকত পাই যাব পেজটো লীলা দেৱী পেজ পাই যাব এতিয়া এই গোটেই খণ্ডটোৰ আটাইতকৈ ডাঙৰ প্ৰশ্নটো হৈছে যে আপোনাৰ ইউটিউব চেনেলটোত আপোনাক কি বুলি বিচাৰি পাব লীলা দেৱী ইউটিউব লীলা দেৱী ইউটিউব লীলা দেৱী ইউটিউব বুলি চেনেল চাব লাগিব তাত নিশ্চয় তথ্য ভিত্তিক বহু জ্ঞান আপুনি আচলতে নিজৰ জ্ঞানেৰে আচলতে আমাৰো জ্ঞানৰ ভঁৰাল চহকী কৰিছে নিশ্চয়কৈ মই জ্ঞানী নহয় কিন্তু মই জ্ঞান বুটলিছে বুটলিছো আৰু মই বুটলাখিনি মই সকলোকে বিলাইছো সঁচাকৈ সেইটোৱে আচলতে আপোনাৰ পজিটিভিটি ইমান সুন্দৰকৈ আপুনি সকলো আগবঢ়াই লৈ যায় বাইদেউ যিহেতু আমাৰ সময় কম হয় আমি নিশ্চয় পৰৱৰ্তী সময়ত অনুষ্ঠান আগবঢ়াবলৈ যত্ন কৰিম বহুত ভাল লাগিল বহুত ধন্যবাদ শুভকামনা জনালো সকলো আগবাঢ়ি যাওক ধন্যবাদ বাইদেউ প্ৰিয় দৰ্শক আজিৰ অনুষ্ঠানত ইমানেই